স্বাগতম জানাইছো প্রাইম ডিবেট আৰু আৰম্ভ কৰিছো আজিৰ আলোচনা আজিৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন আৰম্ভ হৈছে আজি প্ৰথমটো দিন ৰাজ্যপালৰ ভাষণেৰে বাজেট অধিবেশন আৰম্ভ হ'ল প্ৰথম দিনাই উত্তপ্ত পৰিস্থিতি বিধানসভাৰ মজিয়াত দেখিবলৈ পোৱা গ'ল বাজেট কেনে আশা প্ৰত্যাশা আৰু বিধানসভাৰ পৰা কি আশা কৰিব পাৰি এই সমগ্ৰ বাজেট অধিবেশন বিৰোধীয়ে কেইবাটাও বিষয় উপস্থাপন কৰিছে বিৰোধীক কথা ক'বলৈ পৰ্যাপ্ত সুযোগ দিব লাগে আজি এই কথাটো এই দাবী উত্থাপন কৰিছে যে বাজেট অধিবেশন দীঘলীয়া কিয় নহ'ল ন্যূনতম 45 দিন ডেৰ মাহ দীঘলীয়া হ'ব লাগে কিয় নহ'ল প্ৰশ্ন উপস্থাপন কৰিছে আৰু তাৰ আনুষংগিক দিশসমূহ আছে সমগ্ৰ বিষয়বোৰ আলোচনা কৰিম মোৰ সৈতে কংগ্ৰেছৰ বিধায়ক ভাস্কৰ বৰুৱা ডাঙৰী আছে স্বাগতম জনাইছোঁ তিতাবৰৰ বিধায়ক মোৰ সৈতে বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত ডাঙৰী আছে আপোনাকো স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে বিশ্লেষক প্ৰদ্যুন্ন গোস্বামী ডাঙৰীয়া আছে ডক্টৰ প্ৰদ্যুন্ন গোস্বামী আপোনাকো স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ ৰাজনৈতিক পৰিক্ৰমা আমি আলোচনা কৰিম মোৰ সৈতে সন্ধ্যা সময়ৰ পিছতে বিধায়ক আমিনুল ইছলাম ডাঙৰীয়া সংযুক্ত হ'ব মই প্ৰথমতে ভাস্কৰ বৰুৱা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ কংগ্ৰেছৰ প্ৰতিনিধি অধিবেশন আৰম্ভ হৈছে আশা প্ৰত্যাশা নিশ্চয় আছে আপোনালোকৰ কিছু খংক্ষোভো আছে আৰু কংগ্ৰেছৰ প্ৰতিনিধিসকলে আজি প্ৰতিবাদো কৰিছে আমি কিবা এটা বিষয়ত ভিতৰে বাহিৰে প্ৰতিবাদ দেখিবলৈ পালোঁ সংক্ষেপে আজি দিনটোৰ কাৰ্যক্ৰমণিকা আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ মন্তব্য নাই পোনপ্ৰথমটো আমি যিটো আমি প্ৰথম বিধানসভাত আমাৰ ৰাজ্যপালৰ যি ভাষণ সাধাৰণতে কি হয় ৰাজ্যপালৰ ভাষণৰ যিটো কপি সেইটো আমি সদায় আমি আগতেই আমি পঢ়িবলৈ পাওঁ লগে লগে আমাক দিয়ে কিন্তু আজি দিয়া নহ'ল এই নিদিয়া লৈ পেলাই আমাৰ দলৰ সদস্যসকল যথেষ্ট অসন্তুষ্টি ব্যক্ত কৰে ক্ষোভিত হয় আৰু তাৰ আমি প্ৰতিবাদ জনোৱাৰ কেইমিনিটমানৰ পাছতে ৰাজ্যপালে নিজৰ ভাষণ সামৰি তেখেত সদনৰ পৰা ওলাই আহে আৰু ইয়াৰ পাছৰ পৰ্যায়ত যিখিনি আমাৰ আজিৰ কাম আপোনালোকে সকলোৱে তাত দেখিছে দুখন বিলৰ কথা আহিছে আৰু এইখিনি এনেকৈ ধৰণে আমাৰ আজি দিনটো আমাৰ আৰম্ভ হ'ল পাৰ হ'ল আজিৰ দিনটো কিন্তু মূল বিষয়টো হ'ল যে আজি দিনটোত যদি কওঁ যে বিধানসভা অধিৱেশনৰ লাইমলাইট চাগিল চৰকাৰে উত্থাপন কৰা এখন বিধেয়কক লৈ যিখন বিধেয়কক চৰকাৰে পতা পৰীক্ষাসমূহ নিযুক্তি পৰীক্ষাসমূহ শৈক্ষিক পৰীক্ষা নহয় নিযুক্তি পৰীক্ষাসমূহত প্ৰশ্নকাকত ফাদিল কৰিলে বৃহৎ পৰিমাণৰ জৰিমনা বিহাৰ কথা কোৱা হৈছে জেল হাজতলৈ প্ৰেৰণ কৰাৰ কথা কোৱা হৈছে কেইবাটাও শক্তিশালী ব্যৱস্থাৰ কথা কোৱা হৈছে আৰু যিকোনো ধৰণৰ এনেধৰণৰ বাছনি পৰীক্ষাত যাতে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে বিশেষকৈ APSCৰ যি ঘটনাসমূহ দেখিবলৈ পোৱা গ'ল এই বিষয়সমূহ ৰোধ কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা হ'ব য'ত নকল কৰাৰ পৰা নিৰীক্ষকৰ জালিয়াতিৰ পৰা পৰীক্ষাৰ্থীৰ জালিয়াতিলৈকে অসৎ উপায়েৰে পাছ কৰিবলৈ চেষ্টা কৰাৰ পৰা প্ৰশ্নকাকত ফাদিল কৰালৈকে আৰু উত্তৰ বহীত জালিয়াতি কৰালৈকে সকলো বিষয় সন্নিৱিষ্ট কৰা হৈছে এই বিষয়টো আজি অত্যন্ত গুৰুত্বপূৰ্ণ কথা চৰকাৰৰ বিভিন্ন বিভাগৰ পৰীক্ষাসমূহত নিযুক্তি প্ৰক্ৰিয়া নিকা কৰা স্বচ্ছ কৰা আৰু ইয়াত অসৎ উপায় অৱলম্বন কৰিবলৈ যাতে সাহস কৰিব নোৱাৰে আজিৰ তাৰিখত এটা সমস্যা আছে এখন শক্তিশালী আইন নথকাৰ বাবে এনে লোকসকলক শাস্তি বিহিব নোৱাৰে আৰু ভাৰতীয় যি ন্যায় সংহিতা ভাৰতৰ পুৰণা যি আইন ব্যৱস্থা আছে আইন ব্যৱস্থাত ইয়াৰ বাবে যথোপযুক্ত ব্যৱস্থা নাই বা ধাৰাসমূহ নাই যি কাৰণে সাৰি যায় গতিকে সাৰি ভৱিষ্যতে নাযাবৰ কাৰণে এই কঠোৰ বিধান অনা হৈছে এই বিষয়টো আলোচনা কৰি মই প্ৰথমতে আহিছোঁ বিজেপিৰ প্ৰতিনিধিৰ ওচৰলৈ বৰ গুৰুত্বপূৰ্ণ বিধেয়ক এখন উপস্থাপন কৰিছে আৰু এই বিধেয়কখনৰ এই কথাটো মানিব লাগিব যে চৰকাৰৰ যি উদ্দেশ্য নিযুক্তি প্ৰক্ৰিয়া বাছনি প্ৰক্ৰিয়া নিকা কৰা এই উদ্দেশ্য অতি ভাল কিন্তু ইয়াক ৰূপায়ণ প্ৰথমতে ইয়াত গৃহীত হ'ব লাগিব আৰু তাৰপিছত ৰূপায়ণ এই দুটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা থাকিব সুভাষ দত্ত 2016 চনত যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ মিত্ৰজোঁটৰ চৰকাৰ অসমত গঠন হৈছিল সেই মুহূৰ্তৰ পৰাই বিশেষকৈ প্ৰশাসনক স্বচ্ছৰ নিকা কৰাৰ উদ্দেশ্যেৰে আমাৰ যিবিলাক নিযুক্তি যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোৰ স্বচ্ছতা অনাৰ কাৰণে যথেষ্টখিনি ইনিচিয়েটিভ লোৱা হৈছে বিশেষকৈ APSCৰ যিটো স্কেম তৰুণ গগৈ ডাঙৰীয়া প্ৰয়াত তেখেতৰ দিনৰ পৰা আৰম্ভ হৈছিল তাৰ বিৰুদ্ধে যিখিনি আমাৰ ইনিচিয়েটিভ হ'ল আৰু সমান্তৰালভাৱে ৰাজ্যখনত আমাৰ নতুন যিটো নিযুক্তি আজি APSCত বা আমাৰ SES APSCৰ বিষয়টোৱেই হওক বা অন্যান্য প্ৰশাসনিক বিষয়ৰ বিষয়টোৱেই হওক বা থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডলৈকে আমাৰ সম্পূৰ্ণ যিটো নিযুক্তি প্ৰক্ৰিয়া ইয়াক স্বচ্ছতা অনাৰ উদ্দেশ্যেৰেই বিভিন্ন ধৰণৰ সময়ে সময়ে পদক্ষেপ লৈ অহা হৈছে আৰু আজি বিধানসভাত এই বিধেয়কখন উত্থাপন কৰাৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া অসম চৰকাৰ বিশেষকৈ আমাৰ সকলোকে আমি ধন্যবাদ জনাইছোঁ আৰু এই বিধেয়কখনে ভৱিষ্যতে আমাৰ ৰাজ্যখনক আমাৰ যিটো মেধাভিত্তিক যিটো নিযুক্তি প্ৰক্ৰিয়া মেধাভিত্তিক নিযুক্তি প্ৰক্ৰিয়াটো আমাৰ স্বচ্ছতাৰে সম্পন্ন কৰাৰ ক্ষেত্ৰত ই এক মাইলৰ খুঁটি হৈ ৰ'ব কিন্তু এটা কথা বুজি নাপালোঁ যে আজি অসম বিধানসভাত কংগ্ৰেছে কিয় ৱৰ্কআউট কৰিবলগীয়া হ'ল
তেখেতসকলে ওয়াকআউট যে করিলে তেখেতসকলে যে সদন ত্যাগ করেছে সদন ত্যাগ করার অন্তরালত বা তেখেতসকলের সবল যুক্তি থাকিব লাগিছিল কিন্তু যেটো সময়ত আজি আমার রাজ্যখনে আজি সামগ্রিকভাবে বিকাশের দিকত আগবাইছে যেটো সময়ত রাজ্যখনে 22% দরিদ্র সীমারেখার তলর লোক রিডিউস করব কারণে সক্ষম হয়েছে যেটো সময়ত রাজ্য সরকারখনে আজি আমার রাজ্যখনের যেটো সামগ্রিক GSDP এটো প্রায় 5.5 লাখ কোটি লগালেকে নিব কারণে সক্ষম হয়েছে যেটো সময়ত রাজ্য সরকারে 30,000 crores আমার ক্যাপিটাল এক্সপেন্ডিচারলেকে নিবর কারণে আজি রাজ্যখনের সক্ষম হয়েছে সেই সময় মুখ্যমন্ত্রী ডাঙরিয়াক ধন্যবাদ জানাব লাগে কিন্তু তেখেতসকলে সদন ত্যাগ করেছে আর সদনত আলোচনা হবলগিয়া যা গুরুত্বপূর্ণ বিষয় এই বিষয়বিল তেখেতসকলে এভয়েড করেছে আর তেখেতসকলে এটা বাইরত কই আছে যে সদনত বিতর্কর কারণে সময় কম হয়েছে কিন্তু যেখানে সময় দিয়া যায় এই সময়খিনি পর্যাপ্ত সময় আর তেখেতসকলে সদন ত্যাগ করে বিভিন্ন ধরনের হুলস্থুল করে সময়খিনি নষ্ট করে গতি আমি ভাবিম যে আসলে সুস্থ গণতান্ত্রিক পরম্পরা নহয় কংগ্রেসে কেন্দ্রত সদনের বিশেষ লোকসভাতো তেখেতসকলে সময় নষ্ট করেছে বিধানসভাতো সময় নষ্ট করেছে আর এই কথা বতরাবিল আসলে রাইজে চাই আছে আর যে সময় সামগ্রিক বিকাশের লক্ষ্যে আজি নরেন্দ্র মোদী ডাঙরিয়ার হাত শক্তিশালী করেছে যেটো সময়ত ভারতবর্ষের জনসাধারণে উন্নয়ন বিচারিছে জনসাধারণে উন্নয়ন বিচারিছে সেই সময়ত আসলে বিরোধী দলবিলাকে তেখেতসকলের ভূমিকা পালন করা ব্যর্থ হয়েছে প্রদ্যুম্ন গোস্বামী ডাঙরিয়া বড় গুরুত্বপূর্ণ বিষয় এটা কিন্তু সদনত আমিও বিচার যে সুস্থ বাক বিতণ্ডার পরিবর্তে সুস্থ চর্চা হোক ডিবেটস হোক বিতর্ক হোক আর ইয়ার জড়িয়ে জনতার বিভিন্ন সমস্যা সমূহ সমাধান হল আসলে ধন্যবাদ সদনখনেই হয়েছে গণতন্ত্রের রক্ষ মানে প্রকৃত রক্ষক বলে কব পারি মানে সদনখন এনেকা এখন পবিত্র ঠাই যখন ঠাইত সকলো দললে সমানে মানে আপনার নিজের মত রখার অধিকার পাব লাগে কিন্তু বহুত সময় আমি দেখো সাধারণ মানে আজিকালি ভারতীয় গণতন্ত্রের এটা খুব পরম্পরাই হয়েছে বলে কোবলে যাওয়া যায় যে যেহেতু মানে অধ্যক্ষজন যেহেতু আপনার মানে রুলিং পার্টির সদায় থাকে বহু ক্ষেত্রত কোনবা ক্ষেত্রত আমি দেখবলে পাও কোনবা ক্ষেত্রত নিরপেক্ষতাটো অলপ দুর্বল হওয়া যেন কেতিয়াবা অনুভব হয় সদনের ক্ষেত্রত সেটা একটা বেলেগ বিষয় এটা তৃতীয় বিষয়টো আহিছো যেটা আপনি বিলখনের প্রসঙ্গটোর কথা কৈছে সেই বিলখনের প্রসঙ্গত মুখন কবলগীয়া আছে মানে আমার অসমের যেটো মানে সরকারি নিযুক্তির যেটো প্রক্রিয়া এই সরকারি নিযুক্তির প্রক্রিয়াটো প্রায় 1990 চন বা 95 চনের পিছরপরা ইমান অতি বেশি গোটে সমগ্র রাজ্যখনত বেয়া হয়ে গৈছিল আর তার ফলত কিছু সংখ্যক এনে ব্যক্তি গোটে সিস্টেমটোর ভিতর সোমাই পড়েছিল যিয়ে আমার সমগ্র প্রশাসনিক ব্যবস্থাটোর পরিকাঠামোটোক একদম দুর্বল করে পেলাইছিল দ্বিতীয়তে আমার গোটেই প্রজন্মবিলাক ইটোর পিছত সিটোর প্রজন্ম পরাগনাথ আপনাদের প্রজন্মই হোক তার আগের প্রজন্ম হোক আপনাদের পিছর প্রজন্ম হোক কোনো মেধাবী ছাত্র ছাত্রীয়ে একটা পরীক্ষা দিবলৈ সরকারি চাকরি পাবলৈ হাবিয়াসটো কৰিব পৰা নাছিল কিন্তু এই কথাটো আজি কিছুদিনৰ পৰা বিশেষকৈ 2016 চনত রাকেশ পালক মানে আপনার গ্রেপ্তার করার পিছর প্রায় APSC সংস্কার হওয়ার পিছর প্রায় অসমের সেই আপনার নিযুক্তি প্রক্রিয়াটার এক ব্যাপক মানে আপনার সলনি চেঞ্জ এটা দেখবলে পাওয়া গেছে যেটা অত্যন্ত ইতিবাচক আর এই ক্ষেত্রত আজি যখন বিধেয়ক যখন আনিছে বা বিল যখন আনিছে এই বিলখন নিশ্চিতভাবে ই ইতিবাচক বলে আমি মানে গ্রহণ করব পারো আর এই বিধেয়কখনক যদি প্রকৃততে রূপায়ণ করব পৰা যায় ই এক ইতিবাচক বার্তা সমাজজনলে আর মানে আপনার যুব সম বা ছাত্র ছাত্রী সকলের মাজলে নিব কিন্তু এইখিনতে একটা কথাও আছে যেটা কথা অল্প আগে আপনার মানে আলোচনা করেছিল যে এতিয়া সাধারণত আমি দেখা যায় যে একটা পরীক্ষাত যেটা খেলিমেলিটো হয় সেই পরীক্ষার খেলিমেলিটো মানে আপনার উন্মোচন করে দিয়াত সাধারণত সংবাদ মাধ্যমে গুরুত্বপূর্ণ ভূমিকা লয় আমি কোনোবা এটা জায়গা যদি এখন কোয়েশন পেপার লিক হয়েছে সেই কোয়েশন পেপার লিক হওয়াটো ফাদিল হওয়াটো যদি গোপনে থাকিলেহেতেন আমি আজির তারিখত গম পাও সংবাদ মাধ্যমের যোগেদি যে হয় প্রকৃততে সেই কোয়েশন পেপারখন লিক হয়েছে আর সংবাদ মাধ্যমে খবরটো নিদিলে সেই খবরটো হয়তো আপনার প্রশাসনিক বরমরিয়া হতে পুয়ারও কোনো অবকাশ না থাকে কিন্তু এই বিধেয়কখন অনার পিছত এই বিলখন অনার পিছত এখন রূপায়ণ করার পিছত সংবাদ মাধ্যমে মই আপনাকে সুধিছো এই প্রশ্নটো যে সংবাদ মাধ্যমে সেই খবরবিলাক আমাক আগর নিচিনাকৈ দি থাকিবনে আগর নিচিনাকে দি থাকিব নে কোরবাত এনেকুৱা এটা ভয় ভীতি থাকিব নেকি যে সংবাদ মাধ্যমে এটা খবর লিক করার পিছত যে খবরটো এনেকুৱা এটা হয়েছে ফাদি লৈছে পরবর্তী সময়ত বিভিন্ন ট্রায়ালত বিভিন্ন কনভি মানে সংবাদ মাধ্যমও কনভিক্টেড হওয়ার কিবা এটা চান্স থাকিব নেকি যার ফলত সংবাদ মাধ্যমে খবরবিলাক রাইজক দিয়ার পৰা বিরত থাকিব নেকি গতিকে অত্যন্ত ইতিবাচক কথার মাজতেও এটা একটা প্রশ্ন মোৰ মনত হয়েছে আপনি একটা সম্মানীয় মুখ্য সম্পাদক 1 কোটি টাকা জরিমানা 10 লাখ টাকা 10 কোটি টাকা মানে হেৰি
এক কোটি টাকা জরিমানা দশ বছর জেল তিন বছর জেল পাঁচ বছর জেল যি নহওক এনেকুৱা এটা বস্তু অনাৰ পিছত এইটো অত্যন্ত ইতিবাচক মই কিন্তু এইটো কেতিয়াও নেগেটিভ বুলি নকওঁ কাৰণ এনেকুৱা এটা নিযুক্তি প্ৰক্ৰিয়াত এনেকুৱা এটা চিষ্টেম যেতিয়ালৈকে নকৰিব তেতিয়ালৈকে চিষ্টেমটো সলনি নহ'ব আৰু চিষ্টেমটো যেতিয়ালৈকে সলনি নহ'ব আমি এনেকুৱা কিছুমান মানুহক আমাৰ প্ৰশাসনিক ব্যৱস্থাটোত পাই থাকিম দুই নম্বৰ কৰি চাকৰি লোৱা যি গোটেই সমগ্ৰ প্ৰশাসনিক ব্যৱস্থাটো পংগু কৰি পেলাইছে বহু সংখ্যক আজিৰ তাৰিখত মানে মানে বিষয়া আছে বিষয়াই নহয় আমি অকল এ পি এছ এ চি এছ খিনিকে দেখি আছোঁ এ পি এছ চিৰ যোগেদি অকল এ পি এছ এ চি এছ নিযুক্তি নহয়তো এ পি এছ চিৰ যোগেদি বিভিন্ন পৰীক্ষাত নিযুক্তি হয় আগৰ সময়ত একদম কিছুসংখ্যক শিক্ষকো এসময়ত সেই এ জি পি গ চৰকাৰৰ পিছত কিছুসংখ্যক মই সকলোকে কোৱা নাই কিছুসংখ্যক শিক্ষক নিযুক্তি এনেকুৱা পৰ্যায়লৈকে হৈছিল আমি সকলোৱে জানো আজিৰ তাৰিখত শিক্ষা ব্যৱস্থাটো আমাৰ কেনেকুৱা পৰ্যায় কেনেকুৱা কিছুমান মানুহৰ হাতত আছে কিছুসংখ্যক মই সকলোৰে কথা কোৱা নাই গতিকে এই গোটেই বস্তুটোক ৰিফৰ্ম কৰিবৰ কাৰণে আমি এটা খুব ষ্ট্ৰং ষ্টেপ ল'ব লাগিব আৰু এই বিলখন এই আইনখন এটা ষ্ট্ৰং ষ্টেপ সেইটো এটা বেলেগ বিষয় কিন্তু এই ষ্ট্ৰং ষ্টেপটোৱে আমাক খবৰটো দিয়াৰ পৰাই আপোনাক আঁতৰাই ৰাখিব এটা গুৰুত্বপূৰ্ণ অৱশ্যে আপুনি বিষয় উপস্থাপন কৰিছে মই দুটা অভিজ্ঞতা ক'ব পাৰোঁ হয় নিযুক্তি সম্পৰ্কীয় মই দুই কেইবাবাৰো কুৱেশ্যন পেপাৰ লিক কৰিছোঁ মই নিজে কৰিছোঁ একে অতি শেহতীয়া ইয়াৰ পূৰ্বৰ চৰকাৰৰ সময়ছোৱাত কনিষ্টেবল কেলেংকাৰী সম্পৰ্কীয় মই যথেষ্ট ইনচাইড ইনফৰ্মেশ্যন লিক কৰিছিলোঁ এবাৰ মই উচ্চতৰ মাধ্যমিকৰ ছখন প্ৰশ্ন কাকতৰ পাঁচখন কুৱেশ্যন পেপাৰ মই লিক কৰিলোঁ মানে লিক কৰিলোঁ মানে বেলেগে লিক কৰিলে মই তেওঁলোকৰ পৰা কালেক্ট কৰিলোঁ আৰু পৰীক্ষাৰ আগে আগে মই সেইবোৰ চব হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলক দিলোঁ হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলে যেতিয়া চি আই ডিলে কেছটো ট্ৰান্সফাৰ কৰি দিলে মোৰ বিৰুদ্ধে দিলে একজেক্টলি কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল যিজন অফিচাৰক দিলে তেওঁৰ ছোৱালীজনীও সেইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ্থী আছিল হয় গতিকে মোক জেৰা কৰিবলৈ অফিচাৰজনে আহোঁতে ক'লে যে মই যে আপোনাক জেৰা কৰিবলৈ আহিছোঁ বা কথা পাতিব আহিছোঁ মই ঘৰতেই প্ৰেছাৰ পাইছোঁ যে তেওঁৰ ছোৱালীয়ে কৈছে যে দাদা এইটো ঠিক কাম কৰিছে আমি কলেজত গম পাইছোঁ হাতে হাতে কুৱেশ্যন পেপাৰ আছে সেইটোৱে কথা মানে যিটো লিক কৰাৰ যিটো অৰিজিন চ'ৰ্চ কিবা কাৰণে সেই চ'ৰ্চটো ঢাকি ঢাক খাই গৈ পেলাই সংবাদ মাধ্যমৰ ওপৰতে গোটেই তেনেকুৱা এটা মোৰ দুৰ্ভাগ্যজনক ঘটনা হ'ল উজনিৰ এখন প্ৰিমিয়াৰ ইনষ্টিটিউটৰ এগৰাকী দুগৰাকী ছাত্ৰীয়ে মোলৈ কুৱেশ্যন পেপাৰ এখন লিক কৰি দিলে তেওঁলোকৰ হোষ্টেলত এখন প্ৰিমিয়াৰ ইনষ্টিটিউট নাম শুনিলে আপুনি আচৰিত হৈ যাব তেওঁ যোৱা বছৰ ইঞ্জিনিয়াৰিং কমপ্লিট কৰি গৈছে আৰু মোক কৈছে যে দাদা মই ইঞ্জিনিয়াৰিং পাছ কৰি আহিলোঁ আৰু এতিয়ালৈকে মোৰ যোগাযোগ আছে সেই ছাত্ৰী তেওঁলোকে মোক কুৱেশ্যন পেপাৰ দুখন লিক কৰিলে আৰু মই সেই দুখন কুৱেশ্যন পেপাৰ দিলোঁ হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলত হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলে মিনিষ্টাৰক দিলে মিনিষ্টাৰে পুলিচক ইনষ্ট্ৰাকশ্যন দিলে যে সেই কুৱেশ্যন পেপাৰখনৰ হাতৰ আখৰকেইটা কাক তেওঁৰ এগেইনষ্টে কেছ লৈ এৰেষ্ট কৰিব লাগে আৰু অসম পুলিচৰ দল এটা সেই প্ৰিমিয়াৰ শিক্ষানুষ্ঠানখনত গৈ এফালৰ পৰা হোষ্টেলৰ ল'ৰা ছোৱালী চেম্পল কালেকশ্যনত লাগিল যেতিয়া এটা এটা ৰুমকে চেম্পল কালেকশ্যন লাগি গৈছে মোৰ চ'ৰ্চ দুগৰাকী সৰু ছাত্ৰী কম বয়সীয়া 18 বছৰীয়া ছোৱালী মোৰো এটা সমস্যা হৈছে ভাগ্য ভাল আছিল সেই মুহূৰ্ততে মই শিক্ষামন্ত্ৰীৰ সমষ্টিৰ এটা ভাইটেল ইনফৰ্মেশ্যন পাই গ'লোঁ যে শিক্ষামন্ত্ৰীৰ সমষ্টিত আমুকত কুৱেশ্যন পেপাৰ লিক হৈছে মই দুই চাৰিটা ষ্টৰী কৰি দিলোঁ তেতিয়া এডুকেশ্যন মিনিষ্টাৰজনে ভয় খালে মোক ফোন কৰিলে যে আপুনি এইবোৰ ষ্টৰী কৰি আছে মোক যে এইবোৰ যে আপুনি মোটামুটি দুষ্কাৰ্য কৰি আছে তেওঁ অলপ সময় মনে মনে থাকিল ফোনটো থ'লে তাৰপাছত মই গম পালোঁ যে হোষ্টেলৰ পৰা তেওঁ পুলিচক উভতি আহিবলৈ হেঁচা প্ৰয়োগ কৰিলে উভতি গুচি আহিল কিন্তু ভিতৰখন বৰ কদৰ্য এতিয়া মোক যি দিছিল তেওঁ আজি ইঞ্জিনিয়াৰ হৈ গৈছে এ এ চিৰ পৰা পাছ অসম ইঞ্জিনিয়াৰিঙৰ পৰা পাছ কৰি গ'ল কিন্তু সেইবোৰ ছাত্ৰ ছাত্ৰীক মই পিছতো লগ পাওঁ মোৰ লগত তেওঁলোক যোগাযোগত থাকে ভিতৰত কিন্তু এখন কদৰ্য জগত আছে মই যি কিবা কৰিছোঁ এতিয়া ঘটনাটো হ'ল যে শুদ্ধ দ্য মেছেঞ্জাৰ এনেকুৱা ধৰণৰ আইনবোৰত কিন্তু এই কথাটো ক্লিয়াৰিটি থাকিব লাগিব যে কুৱেশ্যন পেপাৰ এখন লিক কৰিছিল এক্স মানুহজনে তেওঁ ক'ৰবাত বিলাই থাকোঁতে মই পালোঁ আৰু মই আনি দিলোঁ দিলে মই চৰকাৰক দিলোঁ মই এনেকুৱাক দিলোঁ মোৰ দুবাৰ দুৰ্ভাগ্যজনক ৱাই মানুহজন ফচিব নেকি ফচিব নেকি মই প্ৰায়ে এনেকুৱা ধৰণৰ ঘটনা পালে মই চিফ মিনিষ্টাৰক দিওঁ এডুকেশ্যন মিনিষ্টাৰক দিওঁ আৰু কাউঞ্চিলক দিওঁ প্ৰথমতে নিউজ কৰাৰ আগতে ইভেন মই তেওঁলোকৰ পৰা এটা সঁচা নে মিছা খবৰটো নোলোৱাকৈ মই বাতৰি কৰা নাই কিন্তু তাৰপাছত মোক কেনেকুৱা জ্বালা দিবলৈ দিছে দুই তিনিবাৰ মই দাবী ধমকি কৰিবলগীয়া হৈছে মোৰ ফেচবুকত দুই চাৰিটামান লাইভ ভিডিঅ' আছে তেতিয়াৰ দিনৰ মই মোটামুটি এডুকেশ্যন মিনিষ্টাৰ গোটেই কেলেংকাৰী উলিয়াই দিম বুলি ফেচবুকত লাইভত আহি ক'বলগীয়া হৈছিল বোলো যদি কেনেবাকৈ অলপো ইফাল সিফাল কৰে আৰু এই ল'ৰা ছোৱালীবোৰক হাৰাশাস্তি কৰে মোক নোৱাৰি ষ্টুডেণ্টবোৰৰ ওপৰত লাগিল এই ঘটনা থাকে এক্সজনে প্ৰকৃত ফাদিল কৰিছে একজনে একজনে ৱাইজনে ইনফৰ্মেশ্যনটো পাই পেলাই কাৰোবাক দিছে কিবা কাৰণে ৱাইজন ফচি যোৱাৰ সম্ভাৱনা আছে আছে আৰু ফচাটোতো সাধাৰণ নহয় তিনি বছৰ পাঁচ বছৰ জেল প্লাছ এক কোটি টকা জৰিমনা এইটো মোৰ কেৰিয়াৰ দুটা ষ্ট্ৰেছফুল আছে একবাৰ যেতিয়া মই উজনি অসমৰ প্ৰিমিয়াৰ ইনষ্টিটিউটৰ সেই ছাত্ৰী দুগৰাকীক মই যেতিয়া প্ৰটেকশ্যন দিবলগীয়া হৈছিল কাৰণ তেওঁলোক চ'ৰ্চ তেওঁলোকে মোক কৈছিল যে আমাৰ চবেই হোষ্টেলত কপি কৰি কৰি কুৱেশ্যন পেপাৰ দি আছে আৰু তেওঁলোকে পইচা দিব পৰা নাই কাৰণে তেওঁ কুৱেশ্যন পেপাৰ অনা নাই দত্ত ডাঙৰীয়া গমেই পাব তাত এঠাইত পেমেণ্ট কৰিবলগীয়া হৈছে দত্ত ডাঙৰীয়াৰ ভাতৃকে মই কৈছোঁ যে আমুকত পইচা কেইটামান দি দিয়াচোন তাতে তেতিয়া কুৱেশ্যন পেপাৰখনৰ কপি দিব তেওঁলোক ষ্টুডেণ্টৰ হাতত পইচা নাছিলে তেওঁলোকেতো পইচা দিব নোৱাৰে মোক কপিটো লাগে
মই সুভাষতাৰ ভাতৃ এজন ছিনিয়ৰ জাৰ্নেলিষ্ট মই তেওঁকে ক'লোঁ যে আমুকত গ'লে এজনী ছোৱালী পাবা তুমি পইচাটো দি দিয়া মই তোমালৈ পিছত ব্যৱস্থা কৰি আছোঁ গতিকে এনেকুৱা ঘটনাও হয় গতিকে চুদ্দা মেছেঞ্জাৰ হ'ব নালাগে আৰু তাৰ বাবে প্ৰটেকশ্যন লাগিব ভাস্কৰ বৰুৱা ডাঙৰীয়া মই কিন্তু এটা কথা ক'ব খোজোঁ সবৰে দৃষ্টিভংগীবিলাক আমাৰ বেলেগ বেলেগ আজি এতিয়া যিখন বিধেয়ক আহিছে কিন্তু স্পিৰিট ভাল এই কথাটো প্ৰশংসা কৰিছোঁ মই কৈ যিখন এতিয়া বিধেয়ক আহিছে সমাজত আমি অন্যায় আমি কোনেও নিবিচাৰোঁ সমাজখন সদায় সুস্থ হওক চফা হওক দুৰ্নীতিমুক্ত হওক মই সদায় দুৰ্নীতিৰ বিপক্ষে মই সদায় মাতি আহিছোঁ আৰু নিজেও মই মোৰ নিজৰ জীৱনটো সত্য আৰু সততাৰ যোগেদি মই কেনেকৈ পাৰ হৈ যাব পাৰোঁ মই সদায় সেইটোতে মই ব্ৰতী কিন্তু এটা কথা হৈছে কি এতিয়া এই বিধেয়কখন আহিছে এইবোৰ আইন হ'বগৈ কিন্তু আমাৰ সমস্যাটো হৈছে কি বহুত আমাৰ এনেকুৱা আইন আহিছে বহুত কাৰা শাস্তিও হৈছে কিন্তু এটা কথা ঠিক যে আমি সকলোৱে আপোনালোকে এইটো এটা কথা আপোনালোকে সমৰ্থন কৰিব লাগিব যে সমাজখন যেতিয়ালৈকে আমাৰ ভালকৈ আমাৰ মনবিলাক যেতিয়ালৈকে সংস্কাৰ আমাৰ নহয় সংস্কাৰ নহ'লে কিন্তু সুস্থ সমাজ এখন কেতিয়াও নহয় আৰু ভাল কৰ্ম কেতিয়াও নহয় এতিয়া মই মোৰ নিজৰ জীৱনত বহুত দেখিছোঁ খুব ভালকৈ ৰিজাল্ট কৰি অহা ব্যক্তিয়েও সমাজত কেনেকৈ মানে দুৰ্নীতিক প্ৰশ্ৰয় দিয়ে কেনেকৈ বেয়া কামক তেওঁলোকে প্ৰশ্ৰয় দিয়ে এই কথাবোৰ কিন্তু জনা আমি সকলোৱে চোৱা উচিত তাৰ কাৰণে আমি এটা এনেকুৱা ধৰণৰ এটা আমি সমাজত এটা আমি শিক্ষা আমাক লাগিব একদম কম বয়সৰ পৰাই যাতে কেতিয়াও আমি নিজৰ মাতৃভূমিখনক আমি কিয় ঠগিব নালাগে মাতৃভূমিখন কি আমাৰ দায়বদ্ধতা কি আমি এই গোটেই বস্তুবোৰ নাইকিয়া কৰিবলৈ হ'লে আমি সৰুৰে পৰাই তেনেকুৱা ধৰণৰ নীতি শিক্ষা দি নিজৰ ঘৰৰ পৰিৱেশ যদি আমি ঠিক কৰিব নোৱাৰোঁ এই আইনখন ঠিকে আছে মই আইনৰ মই বিৰুদ্ধে মই কোৱা নাই আমাক সমাজ আমি ঠিক কৰি ৰাখিবলৈ হ'লে আমাৰ এনেকুৱা ধৰণৰ কাৰা আইন আমাক লাগিব কিন্তু আমি মানুহবোৰ নিজে কিন্তু ভাল হ'ব লাগিব ভাল মানে কেতিয়াবা কি হয় জানে মানুহজন মই পলিটিকেল মোৰ যিটো এক্সপিৰিয়েঞ্চ আছে এবাৰ এজন শিক্ষামন্ত্ৰী তেওঁ হয়তো মই আজিও ভাবোঁ যে তেওঁ ইণ্টেনশ্যনটো ভাল আছিল কিন্তু অতি ট্ৰেজিক কথাটো হ'ল যে তেওঁৰ সমষ্টি এখন থানাতে পেকেটটো ফালিলে এতিয়া মই খবৰটো গম পালোঁ আৰু মোৰ হাতত কিন্তু একদম শুদ্ধ খবৰটো আছিল যে আমুকখন থানাতো আছিল শিক্ষামন্ত্ৰীজনে যথেষ্ট লম্ফ জম্ফ কৰিলে কিন্তু যেতিয়া তেওঁ পিছত গম পালে যে তেওঁৰ সমষ্টিতে ফালিছে তাৰপিছত তেওঁ গোটেই অপৰাধী চক্ৰটোক ৰক্ষণাবেক্ষণ দিবলৈ লাগিল এক্সেক্টলি সেইখন সময়ত তেওঁ ভাবিলে তেওঁৰ সমষ্টি তেওঁৰ কেৰিয়াৰ প্ৰব্লেম হ'ব ইত্যাদি কথা সেইখন সময়ত ক'ৰবাত ক'ৰবাত মানুহবোৰে মানে আমাৰ মানুহবোৰে ক'ৰবাত ক'ৰবাত সততাত আপোচ কৰে খুব সাধাৰণ উদাহৰণ এটা মই দিওঁ খুব এই আমাৰ যে ট্ৰেফিক আপোনাৰ ফাইনবিলাক খুব বঢ়াই দিলে নহয় সেই ট্ৰেফিক ফাইনবিলাক বঢ়াই দিয়া এটা ইতিবাচক দিশ আছে সেই ৰুল ব্ৰেকিংটো বহুত কমি কমি গ'ল তাৰমানে আজি মানে মই এবাৰ 2000 টকা ভৰিছোঁ গাড়ীখন ক'ৰবাত এংগুলাৰ পাৰ্কিং কৰাৰ কাৰণে সেই দিন ধৰি মই আজিলৈকে বিৰাট কনচিয়াছলি গাড়ী পাৰ্কিং কৰোঁ প্ৰত্যেক মুহূৰ্তত মই নোচোৱাকে কোনো কাৰণে পাৰ্কিং নকৰোঁ নাই তাৰমানে মানুহক আপুনি এটা বস্তু যেতিয়া বাধ্য কৰাব লাগিব তেতিয়া আপুনি ষ্ট্ৰিক্ট হ'বই লাগিব এতিয়া এই আইনখন যিখন আনিছে এই আইনখন মই এজন মানে শিক্ষক হিচাপে মই শিক্ষক হিচাপে অত্যন্ত ইতিবাচক আদৰণি জনাইছোঁ কাৰণ এইটো ভেৰি ষ্ট্ৰিক্ট হ'ব লাগে এইটো আচলতে 10 বছৰ জেল দি দিব লাগে অকল 3 বছৰেই নহয় এনেকুৱা এটা এজন মানুহৰ এজন শিক্ষাৰ্থীৰ জীৱনক লৈ পেলাই হেতালি খেলি পেলাই যেতিয়া কুৱেশ্যন পেপাৰ ফাদিল কৰিব এইটো 10 বছৰ জেল দি দিব লাগে এইটো আচলতে 3 বছৰেই নহয় মই তেনেকুৱা এখন আইন কিন্তু যেতিয়া এতিয়া আইনৰ ৰক্ষকজন জিলাখনত এছ পি কোৱাৰ্টাৰতে ট্ৰাংকটো খোলে তেতিয়া কি হ'ব তাৰমানে আৰু নেক্সট কথাটো মোৰ সন্দেহটো আপোনাক যিটো ব্যক্ত কৰিলোঁ যে আপোনালোকে খবৰটো দিয়ে আৰু এটা কথা জানিব এতিয়ালৈকে যিমান কুৱেশ্যন পেপাৰ ফাদিল হোৱাৰ প্ৰসংগ আহিছে সকলো কথা কিন্তু ৰাইজে সদায় সংবাদ মাধ্যমৰ পৰা গম পাইছে আৰু সংবাদ মাধ্যমে যেতিয়া বিষয়টো হুলস্থুল লগায় তেতিয়াহে এই বিষয়টোত চৰকাৰে হস্তক্ষেপ কৰে আৰু সংবাদ মাধ্যমে হুলস্থুল নলগোৱালৈকে বিষয়টোত হস্তক্ষেপ কৰে তাৰ আগলৈকে গাপ দিবলৈ বহুত চেষ্টা কৰে একে সৰ্বশেষ মোৰ যিটো অভিজ্ঞতা আছে এই আৰক্ষীৰ চাকৰি য'ত আৰক্ষী অধীক্ষক ভালেমান গ্ৰেপ্তাৰ হ'ল সেইটোত মই দেখিছোঁ একদম শেষ মুহূৰ্তলৈকে যদি মই যদি অলপ ঢিলাই দিলোঁ হ'লে তেনেহ'লে মোটামুটি মোকে কেছ এটাত সোমোৱাই মানে ভয়ে ভয়ে খুৱাই আছিলে এতিয়া সেইটো নিউজটো সংবাদ মাধ্যমে কৰিবনে আৰু মানে মই সেই কথাটো আপোনাক সুধিছোঁ মই প্ৰধান মুখ্য সম্পাদক হিচাপে আপোনাক সুধিছোঁ এই ক্ষেত্ৰত আপোনাৰ মতামতটো কি আৰু এই বস্তুটো ক্লিয়াৰিটি কিমান আছে মোৰ মতে সবতছে ডাঙৰ কথা হ'ল যে ষ্টেট হেড ৰাজ্যৰ মুৰব্বী হিচাপে মুখ্যমন্ত্ৰী আৰু বিভাগটো যিটো বিভাগৰ অধীনত হয় সেই বিভাগৰ মুৰব্বী মন্ত্ৰীকে ধৰি বিষয়াসকলৰ স্বচ্ছতাৰ ওপৰত কথা তেওঁলোকে যদি কেনেবাকে কাভাৰ আপ যে মোৰ চৰকাৰখন বিপদত পৰিব মই অলপ ঢাকু কৰোঁ এই ব্যৱস্থাটোলৈ যদি যায় সততাৰ পৰিৱৰ্তে তেতিয়াহ'লে ইয়াৰ ফলাফল বেয়া হ'ব যদি তেওঁলোকে ভাবে যে নহয় মোৰ চৰকাৰে হওক যাৰে হওক বদনাম নোহোৱাকৈ মই কামটো কৰিবলৈ বিচাৰিম তেতিয়া ইয়াৰ পৰা ভাল ফলাফল হ'ব দুটা ঘটনা হ'ব পাৰে ইয়াত আচলতে পলিটিকেল লিডাৰশ্বিপৰ যিটো ভিজন সেই ভিজনটোৱেই আচলতে এক্সিকিউটিভেই হওক পুলিচ ফৰ্চেই হওক আমি তাত এটা হয় কিন্তু স্পিৰিট ভাল এই কথাটো স্বীকাৰ কৰিব লাগিব সুভাষ ডাঙৰীয়া পৰিৱৰ্তন যে হৈছে এই কথাটো
এই কথাখিনিতে মানে সকলোৱে স্বীকাৰ কৰিব লাগিব যে গোটেই ব্যৱস্থাটোত আচলতে এটা পৰিৱৰ্তন আহিছে আৰু এই পৰিৱৰ্তনৰ ইতিবাচক সাহসী পদক্ষেপ এটো এটা ইতিবাচক আৰু ভাস্কৰ দাই যিটো কথা ক'লে যে আমাৰ যিটো নৈতিকতা এই নৈতিকতাটো ঠিক হ'ব লাগিব আৰু নৈতিকতাটো ঠিক হ'লে মানে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার যেটা স্পিড বা প্রধানমন্ত্রী ডাঙরিয়ায় যদরে এখন শ্রেষ্ঠ রাষ্ট্র সপন দেখিছে এই সপন তেতিয়া সার্থক হব এটা কথা সাব এতিয়া যথেষ্ট ট্রান্সপারেন্সি আহিলে আজি যিমান বিলাক রিফর্ম হয়েছে এই রিফর্ম বিলাকর ফলত যথেষ্ট ট্রান্সপারেন্সি আহিছে এতিয়া পরীক্ষা বিলাকর ক্ষেত্রত আজি সরকার স্ট্রিক্ট হল তারপরে আমার বিভিন্ন ধরনের ল বিলাক এনফোর্স করার ক্ষেত্রতো সরকার যেটা স্ট্রিক্টনেস আহিছে এটাই আসলতে আমার ভবিষ্যতলৈকে আমার যেটা সপন সেই সপনটো পূৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি যাব এতিয়া এটা কথা চাব বেয়া মানুহ থাকেই বেয়া মানুহ আপোনাৰ বিভিন্ন ক্ষেত্ৰত পাব বা বিভিন্ন হেৰিয়াত হ'ব আৰু সেইকাৰণে আচলতে কঠোৰ আইনবিলাক এতিয়া আনিব লগা হৈছে এতিয়া আলোচনা কৰি থকাৰ বিষয়টো হ'ল যে আজি চৰকাৰখনে যিমান ইতিবাচক দৃষ্টিভংগীৰে এই ৰিফৰ্মবিলাক আনিছে যিটো যিবিলাক প্ৰশাসনিক সংস্কাৰ আনিছে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার নেতৃত্বত আমার সরকারখনে প্রত্যেক সপ্তাহত আমার যখন কেবিনেট হয় এই কেবিনেটখনত মিনিমাম ছয় সাতটা রিফর্ম আহে বিভিন্ন ধরনের প্রশাসনিক সংস্কার বিভিন্ন অ্যাক্ট বা রুলস এমেন্ডমেন্টের যোগেদি সংস্কারবিলাক প্রত্যেক সপ্তাহতে ছয় সাতটা বিষয়ত এনেক ধরনের আহি আছে আর আহি থাকার ফলত এতিয়া কি হয়েছে এতিয়া চক মানে এটা সময় এনেকা আহিব গাধা মানুষে না চাকরি পাব গাধা মানুষে বা না কিবা তেখেতে ব্যবসায়ের ক্ষেত্রে আগবাড়ি যাব পারিব মানে এতিয়া যোগ্য ভোগ্য বসুন্ধরা যার যোগ্যতা আছে সিয়ে ভোগ করব আর এই ব্যবস্থাটলৈকে লাহে লাহে ভারতবর্ষ উত্তরণ হয়েছে ভারতবর্ষের সমানে সমানে আজি অসম আগবাড়ি গেছে আর মই ভাবো যে এতিয়া এনেকুৱা হৈ গল এতিয়া আগতে রাজনীতি করাটো সহজ আছিল অলপ এতিয়া রাজনীতি করাটো আটাইতকৈ টান কাম আজি রাজনীতি করা মানুষবিলাক আমার নিচিনা মানুষবিলাকে আমি এতিয়া মানে প্রায় চৌধ ঘন্টা ষোলো ঘন্টালৈকে আমিয়ে কাম করব লাগে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া আপনার দুটা তিনটা বজালে যেটা সার পাই থাকে এটা আমার রাজনীতি করা মানুষবিলাকর ম্যাক্সিমামে দুটা বজারলৈকে মানে টেলিফোনটা অফ নকরে আর বহুতে তো সার পাই থাকে আমার মন্ত্রীসকলে মানে চাইছো যে মুখ্যমন্ত্রী ডাঙরিয়া কেতিয়া ফোন আহিব সকলে মানে থাকে একটা এলার্ট হয়ে থাকে কাম করে থাকে আর সেই কারণে আসলে সামগ্রিকভাবে সকলে একটা কম্পিটিটিভ মাইন্ডত আগবাড়ি যাওয়ার কারণে আজি রাজ্যখনও আজি সামগ্রিকভাবে আগবাড়ি যাব কারণে সক্ষম হয়েছে আর একটা কথা মানে ইতিবাচক মানে অকমান আগে এই উল্লেখ করেছিল যে ভারতবর্ষ যাওয়া পাঁচটা বছরত তেরো দশমিক পাঁচ কোটি লোক দরিদ্র সীমারেখার পর দরিদ্র সীমারেখার উপরকে উত্তরণ হয়েছে আর অসমত ইয়ার সংখ্যাটি হয়েছে আশি লাখ আজি আশি লাখ মানুষক দরিদ্র সীমারেখার উপরলৈকে লৈ যোৱাৰ কাৰণে যিটো পৰিকল্পনা বা যিদৰে আজি আমাৰ ৰাজ্যখনক আজি মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়ে নেতৃত্ব দিছে আজি ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত আজি আমাৰ অসম আজি ভাৰতবৰ্ষৰ বহু ৰাজ্যৰ তুলনাত বহু আগবাঢ়ি গুচি গৈছে যিটো ইতিমধ্যে গ্ৰাফিক্সে কয় গতিকে আমি ভাবোঁ যে এই ৰিফৰ্মবিলাকে ভৱিষ্যৎ প্ৰজন্মক আজি যথেষ্ট উৎসাহিত কৰিছে আৰু যদি আপুনি নতুন প্ৰজন্মৰ পৰা যদি আপুনি কমেণ্ট লয় তেখেতসকলে এই ক্ষেত্ৰত ইতিবাচকেই দিব কিন্তু মই ভাস্কৰদাৰ হৈতে এটা কথাত একমত যে আমাৰ আইনবিলাক হৈছে ঠিকে আছে আমাৰ নৈতিকতাটো আমি নিজৰ নৈতিকতাটো সংশোধন কৰিব সংশোধন কৰিব লাগিব আমি আগবাঢ়ি যাব লাগিব হয় গোস্বামী ডাঙৰ প্ৰণাম গোস্বামী ডাঙৰ চাওক নৈতিকতাৰ মানে যিটো মানে নীতিৰ বিৰুদ্ধ কামটো হৈছে দুৰ্নীতি আৰু এই দুৰ্নীতিটো মই সদায় কওঁ বহুত লিখা মেলা কওঁ ঘৰতে আৰু আমি ঘৰতে আৰম্ভ হয় আৰু আমি সদায় এজন মিনিষ্টাৰ বা এজন আই এছ অফিচাৰৰ দুৰ্নীতিটো সদায় দেখি আছোঁ এ চি এছ এজনৰ দুৰ্নীতিটো দেখিছোঁ কিন্তু মোৰ গাখীৰখিনিত পানী মিহলোৱা গোৱালজনৰ দুৰ্নীতিটো দেখিছোঁ জানো সেইটোতো দুৰ্নীতি নেফথেলিন খুৱাই বিক্ৰী কৰা ছাগলীৰ কচাইটো তাৰো দুৰ্নীতিটো দেখিছোঁ জানো এটা দুৰ্নীতিটো আচলতে আমি অনীতি কৰিবলৈ সুবিধা নাপাওঁ কাৰণেহে আমি সৎ হৈ থাকোঁ আমি অসৎ কাম কৰিবলৈ সুবিধা নোপোৱাৰ কাৰণেহে আমাৰ মেক্সিমাম মানুহ সৎ হৈ থাকে আৰু যি মানুহে যেতিয়াই অসৎ কাম কৰিবলৈ সুবিধাটো পায় যে আৰু এই অসৎ কামটো নকৰাকৈ দুটা কাৰণতে থাকে এটা কথা হৈছে কি তেওঁ আইডাৰ লোক মানে আপোনাৰ বদনাম হ'ব বুলি এটা খুব ভয় কৰে আৰু এটা আপোনাৰ খুব মানে নিজৰ পৰা এটা ভিতৰৰ এটা কথা থাকে এইটো কথা থাকে কিন্তু যেতিয়াই মানুহে সাধাৰণতে দুৰ্নীতি কৰিবলৈ সুবিধা পায় সেই দুৰ্নীতি কিন্তু প্ৰত্যেকটো শ্ৰেণীৰ লোকেই যিকোনো প্ৰকাৰে কৰিবলৈ বিচাৰে গতিকে মই সেই গাখীৰৰ গোৱালজনৰ পৰা ছাগলী বেপাৰী নেফথেলিন খুওৱা ছাগলী মাংস বিক্ৰী কৰা কচাইজনৰ পৰা আৰম্ভ কৰি এগুচি পাণ আপুনি বজাৰত বেচিবলৈ লৈ যাওক
ওপৰ তলৰ পান দুখিলা ডাঙৰ পান দিয়ে মাজত সৰু পান সোমায় সেইটো দুৰ্নীতি নহয় নেকি কাৰণ দুৰ্নীতিটো আমাৰ প্ৰত্যেকৰ আহে আহে কোহে কোহে সোমাই আছে আমি এম এল এজন মিনিষ্টাৰজন বা আই এছ জন এ চি এছ জনৰ দুৰ্নীতিটো দেখিছোঁ সেইটো বৃহৎ পৰ্যায়ৰ দুৰ্নীতি কিন্তু সেই আমাৰ অংকুৰণটো আমাৰ ঘৰত হৈছে এই বস্তুটো কিন্তু পৰাগদান নাইকিয়া কৰাটো আমাৰ সমাজখনৰ কাৰণে আমি যিমান ইজিলি কৈ দিছোঁ এই কথাটো নাইকিয়া হৈ যাব লাগে ইমান ইজি কথা নহয় এই বস্তুটো একদম খুব ষ্টেপ ৱাইজ সমাজখন কিছুমান বস্তু আমি ইনষ্টিটিউচনেলাইজো কৰিছোঁ আজি এতিয়া আমি বজাৰত যিবোৰ আটা খেলোঁ আটাবোৰ আচলতে ঘেঁহু নহয় আটা বুলি ক'লেতো ঘেঁহুৰে হ'ব লাগিব কিন্তু এতিয়া মাল্টিগ্ৰেইন আটা বুলি আলু কচু চব গুড়ি কৰে ব্লিচ কৰে ব্লিচিং পাউডাৰ দি গ্লুটেন আৰ্টিফিচিয়েল দি পেলাই আমাক কোৱাই আছে মানে এতিয়া ঘটনাটো সেইবোৰ ইনষ্টিটিউচনেল আৰু যিকেইটা কোম্পানী সেইকেইটা আকৌ মানে ভাল কোম্পানী ডাঙৰ ডাঙৰ কথা কিন্তু সেইটোকে আকৌ এটা ছিষ্টেমত পৰি ক'ৰবাত তেওঁলোকে লাইচেঞ্চো পাইছে অনুমতিও পাইছে ছিষ্টেমটোত ব্যৱস্থাটো নাই যথেষ্ট এখন সমাজত যেতিয়া শিক্ষকে দুৰ্নীতি কৰে সেইখন সমাজৰ পৰা দুৰ্নীতি আঁতৰাটো ইমান সহজ কথা নহয় আৰু আমাৰ সমাজখনত এনে বহুত শিক্ষক আছে এনে বহুত শিক্ষক আছে যি যাৰ দিনটোৱে আৰম্ভ হয় দুৰ্নীতিৰে যাৰ দিনটো আৰম্ভ হয় দুৰ্নীতিৰে মই সকলোৰে কথা কোৱা নাই কিছু সংখ্যক আছে গতিকে আমাৰ সমাজৰ পৰা এই বস্তুটো আঁতৰাই পেলোৱাটো ইমান ইজি কথা নহয় ইটছ এ লং প্ৰচেছ হয়তো আমি এতিয়া যদি চেষ্টা কৰোঁ আমাৰ কাৰিকুলাম চেঞ্জৰ পৰা আদি কৰি আমাৰ আদৰ্শগত শিক্ষা দিয়াৰ পৰা আদি কৰি গোটেই বস্তুটো আৰম্ভ কৰি এইটো 50 বছৰৰ পিছত এইটো সলনি হ'ব পাৰে কিন্তু আমাৰ গোটেই ভোগবাদী সমাজখন জানো 50 বছৰত একে জেগাতে থাকিব আমাৰ ভোগবাদী গোটেই জীৱনধাৰাটোতো 50 বছৰত বহুত আগবাঢ়ি যাব গতিকে এই কথাটো ইমান সহজ কথা নহয় কিন্তু আমি কিছুমান ৰুল ফ্ৰেমিং কৰি কিছুমান বস্তুক কিছু কিছু এটা পৰ্যায়লৈ আমি দুৰ্নীতিটো বহুতখিনি হ্ৰাস কৰিব পাৰোঁ সেইটো এটা কথা আছে আৰু এতিয়া হ্ৰাসো নহয় এতিয়া আপোনাক কথা কওঁ এতিয়া আমাৰ বহুত সৰু সুৰা দুৰ্নীতি বহুতবিলাক ধৰি আছে বহুত কথা ধৰি আছে কিন্তু প্ৰেক্টিকেলি কিছুমান জেগাত দুৰ্নীতিটো কমিছে জানো নাই কমা গ্ৰেপ্তাৰ কৰিছে আপোনাৰ 5,000-6,000 টকা খোৱা মানুহ মানে গ্ৰেপ্তাৰ হৈ আছে কিন্তু আজি এজন দেখি পালোঁ ACS অফিচাৰ এজন মাটিৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে 70 কোটি টকাতে সম্পত্তি কৰিছে তেনেকুৱা এজন মানুহে আছে তেওঁ ধৰা পৰিল কাৰণেহে 70 কোটি টকা আমি গম পালোঁ ধৰা নপৰাকৈ তেনেকুৱা কিমান মানুহ সোমাই আছে ছিষ্টেমটোত এটা নিৰ্দিষ্ট আমাৰ এভিডেঞ্চ নোহোৱাৰ কাৰণে তেওঁৰ কাৰণে এটা এভিডেঞ্চ পালে সেইটো বেচিছত তেখেতক গ্ৰেপ্তাৰ কৰি পেলাই আমি এতিয়া আজি নিউজত দেখিলোঁ যে তেখেতৰ আজি 5-6 বছৰত তেখেতে সম্পত্তি পাহাৰ ঘটিছে 70 কোটি টকা কিন্তু এভিডেঞ্চ নোহোৱা মানুহ তেনেকুৱা কিমান সোমাই আছে তেনেকুৱা কিমান মানুহ প্ৰশাসনিক তন্ত্ৰটোৰ লগত সোমাই আছে মানে আমি এভিডেঞ্চ নাপাওঁ কাৰণে আমি ক'ব নোৱাৰোঁ এই বস্তুটো অকল চৰকাৰলৈ ঠেলিলে নহ'ব এইটো এটা সামাজিক বিষয়ো সামাজিক ব্যাধি সামাজিক বিষয় প্ৰত্যেকজন মানুহ কনচিয়াছ হ'ব লাগিব বিষয়টোক লৈ পেলাই আৰু এতিয়া এটা খুব ভাল এটা ট্ৰেণ্ড হৈছে যে পইচাটো বিচাৰিলেই আপোনাৰ ভিজিলেঞ্চক ৰিপৰ্টটো দিয়ে বা খবৰটো দিয়ে এনেকুৱা এটা ট্ৰেণ্ড এটা আহিছে এই ট্ৰেণ্ডটোৰ পৰা কিছু সংখ্যক ক'ৰবাত ক'ৰবাত কমিছে কিন্তু এইটো এইটো সময় ল'ব এইটো ছ'চিয়েল মিডিয়াৰ সহায় ইমান সোনকালে নহয় এইটো সময় কথা পাতি কিনে এটা ছবি ভিডিঅ' লৈছোঁ ভিডিঅ' পিছত উভতি আহিম চৰ্চা বাৰু থাকিম